তো হে গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল ট্ৰেভেলাৰ বিজি ব্লগছ। তো ৰাতিপুৱা গোটেই সব কাম কৰি মেলি এতিয়া আমি ধুনীয়াকৈ ওলাইছোঁ। গোটেইকেইটা এইটো পোৱালিটো আহিছে, আমি গোটেইকেইটা এতিয়া যাম আমি বিহু আদৰণি চাবলৈ। ঠিক আছে, ভাণ্টি মেধি আহিব বোলে, অলপ এনজয় কৰিম বোলক, আপোনালোকক দেখাম আমাৰ লগতে ন, আমাৰ চাপৰিত কেনেধৰণে পাতে। এইটো অকল আদৰণি জাষ্ট মানে মেইন ফাংচন আছে 27:30 বহুত পুৰণা, লাষ্টত হ'ব দেৰিকৈ হ'ব। চ' এতিয়া ষ্টাৰ্টিঙতে আপোনালোকক অলপ ধুনীয়াকৈ দেখাই দিওঁ বোলক। তো ফাইনেলি গাইজ, এতিয়া পুৰা বঢ়িয়াকৈ ৰেডি হৈ ল'লোঁ, পুৰা হেলমেটত মাউথ চাউথ চব ছেটিং কৰি ল'লোঁ ধুনীয়াকৈ ন। এতিয়া পুৰা বঢ়িয়াকৈ যাম, আমিও চাম, আপোনালোকো দেখাম ন আমাৰ চিমেণ্ট চাপৰিত বিহু কেনেকৈ পাতে, বিহু আদৰণি পাতিছে। ঠিক আছে, আৰু এনজয় কৰিম সকলোৱে ন। ভ্ৰান্তি মেধি আহিব বোলে, ছিংগাৰ নহয় এক্ট্ৰেছ হয়। তো ব'লক, এইকেইটাতো পুৰা বাইক হয়, এইকেইটা পুৰা ইয়ামাহা বাইক পুৰা ফাটাই দিছে। তো মোৰ চিনেমাই কিমান দৌৰিবনো ন, হ'লেও আৰু অলপ চলপ যায়, ইমানো নোযোৱা নহয়, কিন্তু ইমানো স্পীড চলাবলৈ বেয়া লাগে, কাৰণ ৰিক্সৰ কথা আছে ন, কাৰণ বিহু বতৰ চবেই খাই বৈ থাকিব, তো কেতিয়া কি কৰি দিব কোনে কি কোনে জানে ন। তো সেইটো কাৰণে শ্ল'কৈ চলাই ভাল। মই 50 ওপৰত যোৱা নাই ছাৰ, অঁ 65 আছে, চৰি, তো 55তে গৈ আছোঁ, একো নাহে ন, ইমান দূৰ স্পীড যাব পাৰি। তো আমাৰ জেগাডোখৰ চাওক কেনেকুৱা লাগিছে দেখিবলৈ। এইডোখৰ আমাৰ হৈ গ'ল কলেজ তিনিআলি, ঠিক আছে, এইবিলাক চাওক চব বুলেট লৈ লৈছে, আমাৰ গাঁৱৰ পোৱালি হয়কেইটা চব, আজিকালি লেভেলেই বেলেগ চবৰে। একো নাই, ঠিক আছে, আমাৰ চিনেমাই ঠিক আছে, আমি বুঢ়া মানুহ ন, লাহে ধীৰে ল'ম, লাহেকৈ চখটো আছে, হেঁপাহটো বহুত আছে কিবাকিবি কৰিবলৈ, কিবাকিবি ল'বলৈ। তো ভগৱানে কি কৰে আৰু, ৰাইজে যদি ধুনীয়াকৈ অকণমান সহায় কৰি দিয়ে, তো নিশ্চয় সপোন সাৰ্থক হ'ব নহয় জানো। সপোনটো বহুত আছে মানুহৰ, কাৰণ সপোন নাই, সপোন দেখিব লাগে মানুহৰ জীৱনৰ নাই, নহ'লেনো বিনা সপোনত জীয়াই থকাটো কি অৰ্থ থাকিলে। এইটো পঞ্চদশ ৰঙালী বিহু আদৰণি গাইছে আমাৰ চিমেণ্ট চাপৰিত পাতিছে চাওক। এতিয়া মানে কি, যিমান জনগোষ্ঠী আছে ন আমাৰ অসমৰ, চব জনগোষ্ঠীয়ে মানে বিহু চলিব এতিয়া, চবৰে মানে নৃত্যবিলাক প্ৰদৰ্শন কৰিব। তো এয়া এতিয়া হাজং নৃত্য চলি আছে, তাৰপিছত লাহে লাহে চব এটা এটাকৈ চলি থাকিব। তো মই আপোনালোক চবকে ধুনীয়াকৈ দেখাই থাকিম, ঠিক আছে। তো ঠিক আছে, তো অলপ আগৰ পৰা যায় দেখাই আছো দেই। সবফালে রঙিলি পমিলি, একদম সব সব ভমকা ফুলিয়ায় গোটেই পৃথিবীখন। তো এইটোতো আরম্ভ হয়েছে জাস্ট, আরতো কিমান কি হবলে আছে সিদ্ধান্তই নাই। তেখেতবিলাকে ফিল আর পুরা বিন্দাস এনজয় করে আছে সব ন, তার মাজতে আমিও মানে অলপ চলাব আর আমার গ্যালারিখন সব বিহু চাই যাম ন, বিহু চাই নগলে মানে মোৰ রাইজে খং উঠিব নহয়, অকরা অকরা লাগিব। তো ইমান গৰমতো মানুহখন যে আহিছে ন, এই ধন্যবাদ বহুত। তো আমি অলপ বাহিৰত যাওঁ, কিবাকিবি এটা খাই লওঁ, বহুত টাইম হৈ গ'ল, চালোঁ আৰু বেলেগ কি কি কৃষ্টি আছে দেখাবলৈ চেষ্টা কৰিম ন পিছত। তো নেপালী আৰু কিবা নাচি গ'ল ন, কি নাছিলে হাজং, তাৰপিছত কি নাচে দেখা যাব। Thank you.
জয় জয় প্রণাম পরগর দেবতা, প্রণাম সজাইছিল সজাইছিল আহোম রজাই নগরের বাকরি বিহু পঞ্চায় ওই নাচনী বসন্তরে বতরা পায় ওই আমার নাচনী সাজি খাচি আহিছে নাচিছে পকী নাউরা দি তাকুরি ওই ঘুরা দি ঘুরিছে দেহাতে ওই তরণী নাই কিলা বহুদিন নানাই বহুদিন দে নানাই তোমার কুমলিয়া তোমার কুমলিয়া আমার
বন্ধুসকল এতিয়া ন পুরা আবেলি হয়ে গেল তো আর আন্ডার হয়ে গেল ভাল নুঠে সব গা গিয়ে যাব আমি যাওগে লাগে ন তো বন্ধুসকল বিহু চলি আছে আমি আধাতে এই ধরে গুছি আহিল গোটে সন্ধ্যা হয়ে গেল কারণ চাকি বন্তি জ্বলাবলে আছে চাক তাক দিবলে আছে ন তো সেই কারণে মানে আমি আজি বিহু ইমানতে সামৰিলোঁ আর অনাগত দিনত ধুনিয়া ধুনিয়াকে বিধু আহি মানে বিহু হয়ে থাকিব দেখা থাকিম কারণ গোটে মাতৃ বিহু নয় জানো বহাগর মাতৃ বিহু তো বিহু চলি থাকিব দেখা থাকিম ঠিক আছে তো তো বন্ধুসকল এতিয়া আমি বিহু চাই আহিছিলোঁ সব মানুহবিলাক ঘোরাঘুরি আহিছে ন তো আমিও যাওঁগে তো বিহু চাই কেনেকুৱা লাগিলে জানাব ঠিক আছে আৰু ধুনীয়া ধুনীয়া ভিডিও আহিব এতিয়া আমাৰ গাঁৱত আৰু মানে আমাৰ ইয়াত সিমান চাপৰিত আৰু বিহু আছে এই গোটেই মাতৃ বিহুৱে প্ৰগ্ৰেম কৰিম এবাৰ বেলেগ আৰু বেলেগে এক্সট্ৰাকে আপুনি এনেকৈ পাৰ্চনেলি ব্লগ বহুত কমেই দেখি পাব কাৰণ ছিজনে বহাগ নাজানো বিহু ছিজনটো বিহুৱে দেখাব লাগিব তো কিবা দেখাবলৈ মানে এনেকৈ পাৰ্চনেল ব্লগ মাজে মাজে আহিব নিজৰ বোলক ঘৰতো সকাম চকাম আছে ছবিবিলাকো দেখাম ঠিক আছে গাঁও ঘৰলৈ যাম মা ওচৰলৈ যোৱা নাই মানে কেইটামান গৈ আহিলোঁ তথাপিতো মানে আকৌ সেয়া কৰিব যাব লাগিব আৰু দেউতা বছকীয় আছে তো সেইবিলাকো মানে কভাৰ কৰিম চ' বাকী এনেকৈ প্ৰায় বেছিভাগ বিহুৱে দেখি পাব ঠিক আছে আৰু অনা অহা 16 তাৰিখে আকৌ হেৰিয়ত আছে ডিমৌ বালিখুটিত আছে আপোনাৰ ফাংচন তো তাতে ৰাজীৱ ভদি আহিব তাতো যাম তাতো দেখাম ধুনীয়াকৈ চাব সকলোৱে ঠিক আছে আৰু অসমীয়া ভিডিঅ' বনোৱাৰ কাৰণে কেনেকুৱা হৈছে জনাব সকলোৱে হা তো সকলোৱে কৈছিলে অসমীয়াত বনাবৰ কাৰণে বহুতৰ কথা শুনি কিনে বহুতে পাৰ্চনেলি ফোন কৰিছে আৰু বহুত মেছেজ কৰিছে সবে তো কৈছে কি অসমীয়াত বনাব কৈছে তো সেইটো কাৰণে অসমীয়াত বনাইছোঁ ন তো চাব সকলোৱে ঠিক আছে তো এতিয়া বাই বাই টাটা গুড নাইট সকলোকে ৰঙালী বিহু শুভেচ্ছা জনালোঁ আকৌ পুনৰবাৰ আৰু অনাগত দিনত আকৌ লগ পাম বুলি আজিলৈ আহিলোঁ বাই।